ঢকুয়াখানাত গড়ৰ মুক্ত বিচৰণ গড়ৰ অৱস্থিতি লক্ষ্য কৰে স্থানীয় ৰাইজে লক্ষীমপুৰ জিলা বন বিভাগে গড়টোৰ সন্ধানত অভিযান চলাই যদিও বৰ্তমান সময়লৈকে গড়টো নিৰাপদ স্থানলৈ খেদি পঠিয়াব পৰা নাই উল্লেখযোগ্য যে এই গড়টোৰ আক্ৰমণত এজন লোকে মৃত্যুবৰণ কৰে ঢকুৱাখানাৰ পৰা পুলিন পেগুৰি পোত মাইনুচেনি মুকলি হল ডাটা মেশিনৰ নতুন শ্বৰুম ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্বৰুমত বোস জেবিএল ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্বৰুমত লগতে আধুনিক মোবাইল এক্সেচৰিজ স্ক্ৰীণ প্ৰটেক্টৰ ইয়েৰফোন কেছ এণ্ড কাভা পাৱাৰ বেংক উপলব্ধ এই শ্বৰুমত ডাটা মেশিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্বৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ ইয়েৰফোন চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্বৰুম ডাটা মেশিনলৈ ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প নিয়াৰ কল্যাণ জুৱেলাৰ্ছ জি এছ ৰোড গুৱাহাটী 7 ফোন নাম্বাৰ 6901268874 7086094885